এনেকৈ হয় নেকি বাইদেউ এই যে শাস্ত্ৰীয় সংগীতৰ যিসমূহ প্ৰতিযোগিতা হয় সেই প্ৰতিযোগিতাত কৰ্ণাটকী সংগীত যিদৰে গাব পাৰি সেইদৰে বৰগীত গাব পাৰি নে নোৱাৰি পাৰি পাৰি বুলি কৈছো মানে যেনেকে এতিয়া কথকত তাৰানা কথক নাচত তাৰানা এটা গায় আমাৰ ঠিক তেনেকে তাৰানা নিচিনা বস্তু এটা আছে বৰগীতটো সেই তাৰানাটো যেনেকে গাই পেলাই কথক কথক নাচে আমাৰ তাত আমাৰ সত্ৰীয়াটো তেনেকে তাৰানা গাই পেলাই নাচ আছে তেনেকে একে পদ্ধতিটো মানে গোৱা ষ্টাইলটো প্ৰায় একেই বুলি ক'ব পাৰি আমাৰ সেইটো তাৰানাই কয়নে নে বেলেগ মানে ৰাগিয়া কয় নেকি কথাটো হ'ল কি হিন্দুস্তানী সংগীতে বা কৰ্ণাটকী সংগীতে তেওঁলোকে এটা অনুষ্ঠান পৰিৱেশন কৰিবলৈ হ'লে এটা এটা ৰাগকে তেওঁলোকে 3 ঘণ্টালৈকে তেওঁলোকে এটা ৰাগতে তেওঁলোকে বিস্তাৰ কৰিব কিন্তু আমাৰ মানে বৰগীতত সেই বস্তুটো নাই হোৱা এতিয়ালৈকে হোৱা নাই সেইটো হয়তো হ'ব পাৰে নেকি কাৰণ বৰগীতটো এটা গাওঁতে খুব বেছি 6 মিনিট বা 10 মিনিট হয় কিন্তু যদি ধ্ৰুপদীয়ে মানে ধ্ৰুপদ এটা গোৱা যায় এটা ধ্ৰুপদটোতো বহুত টাইম গাব পাৰে আধা ঘণ্টা 1 ঘণ্টালৈকে গাব পাৰে মানে তেওঁলোকে এনেকে কৰি পেলাই তেওঁলোকে একেটা ৰাগকে তেওঁলোকে বিস্তাৰ কৰি কৰি লৈ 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 আৰু এটা লাইন মানে যিটো গীত পৰিৱেশন বা ভজন এটা গাইছে সেই ভজনটোকে এটা লাইনকে তেওঁলোকে 15-20 বাৰ ৰিপিট কৰি পেলাই বেলেগ বেলেগ গাব কিন্তু আমাৰ সত্ৰীয়াত সেইটো হোৱা নাই আমাৰ সত্ৰীয়াত গুণী নুযায় অকণমান তেনেকুৱা কৰি আছে তেখেতে মানে তেখেতে অলপমান তেনেকুৱা ষ্টাইলত তেওঁ গায় কাৰণ মই এবাৰ ৰবীন্দ্ৰনাথ দেখিছিলোঁ তেওঁৰ এটা এনেকুৱা গীত পৰিৱেশন অনুষ্ঠান এটা তেওঁ এটা বৰগীত প্ৰায় 15-20 মিনিটমান গাইছিল নেকি তেনেকুৱা ব্যক্তি আছে তেওঁ পুণ্যভট্ট গোস্বামী হেৰি তেজপুৰৰ তেখেতে হিন্দুস্তানী সংগীতৰ মানুহ আৰু তেখেতে সেই সত্ৰখন আছে সেই সত্ৰ সত্ৰাধিকাৰ পুণ্যভট্ট গোস্বামী তেখেতে এই যে বিস্তাৰ কৰাৰ যিটো পদ্ধতি হিন্দুস্তানী ষ্টাইলত তেওঁ মানে বৰগীতটো নিবলৈ বিচাৰিছে কিন্তু নিবলৈ যাওঁতে এই খাপ চৰা হৈছে খাপ চৰা হোৱাৰ কাৰণে সেই বস্তুটো প্ৰযোজ্য নাইকিয়া হৈ গৈছে মানে আমাৰ বৰগীত যিটো সেয়া গুৰু দুজনা সৃষ্ট বৰগীত সম্পূৰ্ণ বেলেগ অন্যান্য শাস্ত্ৰীয় সংগীততকৈ সম্পূৰ্ণ পৃথক সেইকাৰণে এনেকুৱা হ'ব পাৰে নেকি নিশ্চয় তাৰ এটা আমি গীতৰ পৰা মই নৃত্যলৈ লৈ আহিছোঁ যে অন্য হিন্দুস্তানী ডান্সত ভাৰতনাট্যম কথক ওড়িশী কুচিপুড়ি যিমানে যি নহওক তেওঁলোকৰ বিস্তাৰ কৰাৰ যিটো পদ্ধতি আমাৰ সত্ৰীয়া নাচত তেনেকৈ বিস্তাৰ নাই আছে আমাৰ বিস্তাৰ আছে কিন্তু তেওঁলোকৰ পদ্ধতিটো যেনেকৈ আমাৰ পদ্ধতিটো তেনেকৈ নহয় আমাৰ পদ্ধতিটো অলপ বেলেগ আছে আমাৰ এতিয়া বৰগীততো তেনেকৈ কৰিব নোৱাৰা নহয় কৰিব পাৰে এটা বৰগীতত 4-5 ঘণ্টাল বজাব পাৰি আৰু 4-5 ঘণ্টাল যেতিয়া বজাব পাৰিব তেতিয়াহ'লে তাৰ ৰাগৰ তাৰতম্য বেলেগ হৈ যাব তেতিয়া বিস্তাৰ হ'ব সময় ল'ব এতিয়া যিটো মানে বাহাৰ নাচত যিটো আমাৰ গান মানে গীত গোৱা হয় মানে গীতৰ অংশত তাত 10 ঘণ্টাল ইউজ হয় 10 ঘণ্টাল ব্যৱহাৰ কৰা হয় সেই 10 ঘণ্টাল যেতিয়া নাচিবলৈ যায় এজন ডান্সাৰে তেনেকে বহুত বহুত দীঘলীয়া টাইম এটা ল'ব পাৰে 10 ঘণ্টা নাচিবলৈ আকৌ বহুত টাইম দীঘলীয়া টাইম ল'ব পাৰে তেনেকে সেই গোৱা ষ্টাইলটো যদি সেই ডান্সাৰজনে ননচাকে যদি অকল গায় সেই বস্তুটো গায় 10 ঘণ্টালত যদি গায় বহুত দীঘলীয়া হৈ যাব গোৱাটো তাৰ এটা মই অকণমান আমাৰ ভাৰ নাচৰ গীতৰ নাচত আছে ঐয়া ৰে ভালি না আছে নাছে মদন গোপালা ঐয়া ৰে মদন ওয়ারে ভালি নাসে ভা ওয়ারে
ভালিনাসে ভালনাসে মদন গোপাল পোয়ারে মদন গোপাল ভালিনাস মদন গোপাল এটা লাইন সেটাকে রিপিট করে আছে হিন্দুস্তানী ক্লাসিক্যাল ভোকেলত সেই এটা লাইনকে তেওঁলোকে রিপিট কৰিছে বহুবাৰ কৰিছে কিমানবাৰ কৰিছে হিচাপ নাই যদি আমি বৰগীতটোৰ ক্ষেত্ৰত যদি তেনেকৈ ভেৰিয়েশ্যন কৰি পেলাই ৰিপিট কৰি পেলাই যদি কৰিব পাৰোঁ নিশ্চয় একে সমপৰ্যায়ৰ হ'ব আৰু যিটো বস্তু আছে আমাৰ এই বস্তুটো আছে এতিয়া মানে কি হৈছে আমাৰ মানে হেৰি এইটো কি কয় ক'বলৈ গ'লে সম্ভৱ শিল্পীৰ কম হৈছে নেকি বৰগীতৰ শিল্পী কম নহয় আছে ভাল আছে আমাৰ এতিয়া এতিয়া বৰ্তমান আমাৰ বৰদোৱা ঘৰৰ আমাৰ নিকুঞ্জাৰ বাইদেউহঁত আছে আগততো খগেন্দ্ৰদেৱত আছিলে আৰু বৰপেটাৰটো আছেই কমলাবাৰীও আছে কিন্তু কথা হ'ল মুখ্যতঃ আমাৰ এই তিনিটা ধাৰা বৰপেটা বৰদোৱা কমলাবাৰী তিনিটা ধাৰা গোট খাই আলোচনা যদি কৰিলে যে আমি কিয় পোৱা নাই দেই আমি কিয় পোৱা নাই আমি আমি বৰগীতৰ শিল্পীসকল আমি এনেয়ে সৃষ্টি হ'লো নেকি আমাৰ ইয়াত কোনো মূল্য নাই নেকি যদি মূল্য আছে তেতিয়া আমি কিয় আমি প্ৰাপ্যটো আমি পোৱা নাই আৰু প্ৰাপ্যটো নোপোৱাৰ কাৰণটো ক'ত এইখিনি যদি অলপ আলোচনা বিলোচনা হ'লহেঁতেন এতিয়া আমাৰ সত্ৰীয়া নৃত্যৰ ক্ষেত্ৰত আমাৰ বহুত চেমিনাৰ হৈ আছে প্ৰতি মুহূৰ্ততে চেমিনাৰ চেমিনাৰ হৈয়ে থাকে কিন্তু বৰগীতৰ ক্ষেত্ৰত এখনো চেমিনাৰ নাই আপোনালোক মূলতঃ নৃত্যৰ মানুহ গতিকে নৃত্যৰ লগত বাদ্যও বজায় আপুনি বাদ্যও বজায় নেকি আৰু নৃত্যৰ বিষয়ে কওকচোন যিহেতু আমি শাস্ত্ৰীয় সংগীত সম্পৰ্কে কথা পাতিছো সত্ৰীয়া সংগীত সম্পৰ্কে কথা পাতি আছো নৃত্যৰ কথা আহিবই প্ৰথমতে বাইদেউ আপুনিতো বহুত ঠাইলৈ গৈছে আমাৰ এই সত্ৰীয় নৃত্যক লৈ বাহিৰৰ মানুহে আমাৰ সত্ৰীয় নৃত্য দেখি কেনে অনুভৱ কৰে খুবেই ভাল পায় মানুহবোৰে কাৰণ যদিও ভাষাত বুজি নাপায় তেওঁলোকে আমিনো কি কি শব্দত নাচিছোঁ বা কি ধৰণৰ কিন্তু খুব ভাল পায় তেওঁলোকে যোৱা মই এই মানে এইখিনি মোৰে কথা প্ৰমাণ কৰি লৈছোঁ মই তাৰমানে যোৱা জুলাইত চৰি ছেপ্টেম্বৰত লণ্ডনলৈ গৈছিলোঁ প্ৰগ্ৰেম এটা তাত মানে ডক্টৰ বহুত মানে গোটেই ৱৰ্ল্ডৰে ডক্টৰৰ মানে এখন কনফাৰেঞ্চ আছিলে তাত মানে মই গৈছিলোঁ মোৰ লগত দুগৰাকী আৰু মোৰ হেৰি গৈছিলে মোৰ ফ্ৰেণ্ড এজনী মোৰ বান্ধৱী এজনী আৰু মোৰ মানে ষ্টুডেণ্ট এজনী গৈছিলে ছাত্ৰী এজনী আমি তাত তেওঁলোকে মানে আমাৰ প্ৰথমতে গৈ আমাৰ আমি যেতিয়া নাচি উঠি নামিছোঁ তেওঁলোকে মানে প্ৰথমতে আমাৰ ড্ৰেছৰ কথা কৈছে ড্ৰেছটো মানে খুব ভাল লাগিছে কৈছে তাৰপিছতে দুজন মানে সুধিছে আপোনালোকে মানে গদক প্ৰে কৰিছে নহয় জানো তেনেকুৱা ধৰণৰ মানে নিশ্চয় তেওঁলোকে ভাল পাইছে ভাল পোৱাৰ কাৰণে তেওঁলোকে সেই কথাটো মানে ক'বলৈ বাধ্য হৈছেগৈ কৈছেগৈ তেখেতসকলে মানে খুব ভালকৈ খুব আদৰি লয় খুব খুব ভালকৈ আদৰি লয় তেওঁলোকে বাহিৰৰ মানুহে আৰু তেনেকৈ মই এবাৰ লাক্ষাদ্বীপত গৈছিলোঁ লাক্ষাদ্বীপতো মই সম্পূৰ্ণ মই পূৰা মানে অকল মানে যিটো আমাৰ পৰম্পৰা পৰম্পৰা হিচাপে মই প্ৰগ্ৰেমটো কৰিছিলোঁ প্ৰথমতে গায়ন বায়ন তাৰপিছতে সূত্ৰধাৰী কৰিছিলোঁ তাৰপিছত তেনেকৈ মানে পূৰা পৰম্পৰাত কৰিছিলোঁ তেখেতসকলে খুবেই ভাল পাইছিলে মানে আমাৰ ইণ্ডিয়াৰ ভিতৰত খুবেই ভাল পাইছিলে তেওঁলোকে আমাৰ এই সত্ৰীয়া নৃত্যত কি কি নাচ নচা হয় সত্ৰীয়া নাচত আমাৰ সেইটো এটা সমস্যা এনেই কথকত কথকাৰ ভাৰতনাট্যম ভাৰতনাট্যম তেওঁলোকৰ ভাগ কেইটামান আছে আৰা কেইটামান ভাগ কৰি লৈছে কিন্তু আমাৰ নাচ আছে একোটা একোটা গোট নাচ আছে তেওঁলোকৰ নাই যেনে আমাৰ কৃষ্ণ নাচ এটা গোট নাচ নাদুভংগী নাচ এটা গোট নাচ বেলেগ নাচ আৰু এটা আছে ঝুমুৰা নাচ সেইটো এটা বেলেগ গোট নাচ এটা চালি নাচ আছে সেইটো বেলেগ গোট নাচ ৰজা ঘৰীয়া চালি নাচ বুলি এটা আছে সেইটো বেলেগ গোট নাচ এনেকে বহুকেইটা নাচ পাহাৰ আছে
ভজন ধৰা আছে ভাৱৰিয়া প্ৰৱেশৰ নাচ আছে এইখিনি বাৰু ভাৱনাৰ প্ৰৱেশ মানে ভাৱনাৰ নাচো নচা হয় নচা ভাৱনাৰ প্ৰৱেশৰ নাচ বুকি প্ৰৱেশখন নচা হয় কৃষ্ণ কৃষ্ণ প্ৰৱেশখন নচা হয় তেনেকে আৰু আপোনালোকে যে এনেকে বাহিৰলৈ গ'ল ইয়াতে আপোনালোকে কেনে সত্ৰতে শিকিছিল নে অ মই সত্ৰতে শিকিছো মই 1963 চনত মই সত্ৰলৈ গৈছো তেতিয়া মোৰ বয়স 4 বছৰ সংগীতৰ ক্ষেত্ৰত যিদৰে পাৰ্থক্য আছে আমাৰ তিনিওখন সত্ৰ তেনেকে নাচৰ ক্ষেত্ৰতো পাৰ্থক্য আছে নেকি নাচৰ ক্ষেত্ৰত এতিয়া আমাৰ যিটো নৃত্যধাৰা চলি আছে সত্ৰীয়া নৃত্য এই নৃত্যধাৰাটোৰ মূল মূল সত্ৰখনৰ কমলাবাৰী বাকী সত্ৰ আছে বৰদোৱা আছে বৰপেটা আছে আৰু বহুত সত্ৰ আছে কিন্তু এই নৃত্যধাৰাটি হ'ল কমলাবাৰী ইয়াত কাৰো মত পাৰ্থক্য নাই আৰু সেই কমলাবাৰী ধাৰামতেই আমাৰ যে সত্ৰীয়া নৃত্যৰ স্বীকৃতি পালে সেই স্বীকৃতি পোৱাৰ পিছত এই নৃত্যবিধৰ প্ৰতি সাধাৰণ মানুহ বেছি আকৰ্ষিত হৈছে নেকি ইয়াৰ চৰ্চা বহুল ৰূপত হৈ আছে নেকি হৈছে এক প্ৰকাৰে ভালো হৈছে এক প্ৰকাৰে বেয়াও হৈছে আপুনি হয় এতিয়া ভাল হৈছে আমাৰ নৃত্যৰ স্বীকৃতি পাইছে বাহিৰৰ মানুহেও জানিছে এটা মৰ্যাদা পাইছে শাস্ত্ৰীয় মৰ্যাদা এটা পাইছে নহয় এইটো আমাৰ ভাল কথা কিন্তু ইয়াৰ ফলত বেয়া হোৱা বুলি যে ক'লে কি বেয়া হৈছে বাৰু বহুত বছৰ যুদ্ধ কৰি সংগীত নাটক একাডেমী লগত আমাৰ সত্ৰীয়াৰ মানুহখিনিয়ে বহুখিনি বহুত কষ্ট ত্যাগ কৰি পেলাই বহুত যুদ্ধ কৰি পেলাই এই নৃত্যটো স্বীকৃতি কৰালে সেইটো আমাৰ সত্ৰীয়া নৃত্যৰ কাৰণে বৰ সৌভাগ্যৰ কথা গৌৰৱৰ কথা কিন্তু সেই স্বীকৃতিটো অনাৰ ফলত অলপ বিৰূপ প্ৰতিক্ৰিয়া আহে কিছুমান আমি দেখা পাইছোঁ এতিয়া বৰ্তমান স্বীকৃতি পালে স্বীকৃতি পোৱাৰ আগমুহূৰ্তত মই গুৱাহাটীত 80 চনৰ পৰা আছোঁ সত্ৰীয়া নাচৰ মানুহ বুলিলে নাচায় সত্ৰীয়া নাচৰ প্ৰগ্ৰেম এটা ক'ৰবাত কৰিলেও এই বাট থাকোঁ এনেকুৱা আছিলে তেতিয়া ভাৰতনাট্যম ওডিচি কথক একদম পূৰা দমে চলি আছে পূৰা দমে চলি আছে কিন্তু সত্ৰীয়াটো একো নাই যে স্বীকৃতিটো হ'ল হোৱাৰ পিছত সেই ভাৰতনাট্যম ওডিচি কথক সেইবিলাকৰ পৰা আহি পেলাই ইয়াত উবুৰি খাই পৰিলেহি আৰু সেইটো কাৰণে আমি ভাবিছোঁ আমি এটা ভাল কাম হৈছে অন্য ধাৰাৰ পৰা আমাৰ ইয়ালৈ গুচি আহিছে খুব ভাল কাম হৈছে আমাৰ সত্ৰীয়া নৃত্যশিল্পী বহুত বাঢ়ি যাব ইত্যাদি ইত্যাদি এতিয়া আমাৰ সংগীত নাটক একাডেমীয়ে 2000 চনৰ 15 নৱেম্বৰত আমাৰ স্বীকৃতিটো দিছিলে সেই স্বীকৃতি দিয়াৰ মাহটোত সেই 15 তাৰিখটোত 15 নৱেম্বৰৰ পৰা 4 দিনীয়াকৈ আমাৰ এটা নৃত্য পৰ্ব সত্ৰীয়া নৃত্য পৰ্ব বুলি এটা অনুষ্ঠান পাতে তাত বাহিৰৰ পৰা ডান্সৰ সমালোচকসকল আহে তেতিয়া ডক্টৰ লীলা ভেংকট ৰমন বুলি এগৰাকী আহিছিলে তেওঁ ইয়াৰ পৰা চাই গৈ পেলাই তাত এখন আলোচনীত তেওঁ লিখিলে যে মই অসমত সত্ৰীয়া নাচ 4 প্ৰকাৰৰ সত্ৰীয়া নাচ দেখা পাম এক হ'ল ভাৰতনাট্যম সত্ৰীয়া কথক সত্ৰীয়া ওডিচি সত্ৰীয়া আৰু সত্ৰৰ সত্ৰীয়া 4 প্ৰকাৰৰ দেখা পালে তে আমি কি বুজিলো যে এই যিসকল বাহিৰৰ পৰা আহি পেলাই আমাৰ ইয়াত উবুৰি খাই পৰিলেই সেইসকলেই হ'ল ওডিচি সত্ৰীয়া ভাৰতনাট্যম সত্ৰীয়া কথক সত্ৰীয়া হওক আৰু সত্ৰত যিখিনি সৰুৰ পৰা সত্ৰীয়া সত্ৰীয়াকে শিক্ষা লৈছে সেইটোৱে হ'ল সত্ৰৰ সত্ৰীয়া বুলি তেওঁ কৈছে আৰু তেনেকৈ তেওঁ মানে হেৰিটো লিখিছে এতিয়া কি হৈছে যিসকলে পিছত আহি পেলাই উবুৰি খালেহি সেইসকলে সত্ৰীয়া নৃত্যটোৰ এতিয়া তেওঁলোকেহে সত্ৰীয়া নৃত্যৰ এতিয়া পৰিৱেশক সত্ৰীয়া নৃত্যৰ প্ৰতিয়সী সত্ৰীয়া নৃত্যৰ বাহিৰত যিমান ভাল ভাল অনুষ্ঠান তেওঁলোকে সুবিধা পায় এখন নাচ এটা কম্প'জ এটা শিকি লৈছে আইটেম এটা শিকি লৈছে বা দুটা আইটেম শিকি লৈছে বচ এইটোৱেতো আমাৰ নৃত্য ক্ষতি কৰিছে কৰিছে কাৰণ
যিসকল দৰ্শক বা যিসকলে এই নৃত্য চাইছে আৰু তেওঁলোকে প্ৰতিনিধিত্ব কৰিছে অসমৰ সত্ৰীয় নৃত্য কিন্তু অথচ তেওঁলোকে সত্ৰীয় নাচায় নাই নাচায় নাই হয়তো দুই এটা অংগী ভংগী দেখা গৈছে দেখা গৈছে বাকীখিনি মানে তেওঁ যিটো যে তেওঁ বেলেগ এটা ষ্টাইলৰ পৰা আহিছিলে সেই ষ্টাইলটোৱে দেখা যায় দেখা যায় যিটো নেকি লীলা ভয়ংকৰ মানে ক'লে তেওঁ এগৰাকী ডান্স কৃতি তেওঁ সমালোচক এনেকুৱা সমালোচক তাৰমানে তেওঁলোকৰ চকুৰ আগতে কোনো সাৰি যাব নোৱাৰে তেওঁ লগে লগে ধৰি ল'লে এইটো ডান্স মানে ভাৰত নাট্যমৰ পৰা আহিছে উদিছিৰ পৰা আহিছে আহি পেলাই এতিয়া শিকি লৈ পেলাই সত্ৰীয়া কৰিছে সেইকাৰণে তেওঁ লগে লগে কৈছে যে এইটো ভাৰত নাট্যম সত্ৰীয়া উদিছি সত্ৰীয়া কটক সত্ৰীয়া গতিকে শুদ্ধ ৰূপত আমাৰ সত্ৰীয়া নাচ মানে প্ৰচাৰ প্ৰসাৰ হোৱা নাই গতিকে আমাৰ নৃত্যই স্বীকৃতি পালেও আচলতে কিটো ৰূপত আমাৰ নৃত্যই বাহিৰৰ সমাজখনক প্ৰতিনিধিত্ব কৰিছে সেইটো আচলতে অলপ চিন্তনীয় বিষয় চিন্তনীয় বিষয় হৈছে এইখিনিতে মই জানিব খুজিছোঁ বাইদেউ আপুনিতো সত্ৰীয়া নাচেই ধৰক শ্ৰীকৃষ্ণৰ নাচ এটা নাচিলে তেতিয়া আপুনি কোনটো গান কেনেকুৱা কেনেকুৱা ৰাগত গায় কি গান গায় তাৰ লগত এনেই ধৰক কৃষ্ণ যদি আমি কৃষ্ণৰ বন্দনা কিবা কৰিবলৈ যাওঁ কৃষ্ণৰ শ্লোক কৰিবলৈ যাওঁ কিছুমান নাটকৰ পৰা আহে মানে শ্লোকবোৰ আহে আৰু বৰগীত বৰগীতত বৰগীতত আমি চব কৃষ্ণক লৈ পেলাই গোটেইখিনি বৰগীতেই কৃষ্ণক লৈ পেলাই বনোৱা এই তেনেকুৱা বৰগীতবোৰত অভিনয় কৰা যায় নাটকৰ শ্লোক এটা কৃষ্ণৰ ওপৰত আছে ৰামৰ ওপৰত আছে আছে য়ত পাদ পংকজ ৰজ সুৰেশা সুৰেশ সৰ্বাদয়ু দিবিষদ্বহন্তি মধুদ্বহন্তি হেৰাম য়তি কীৰ্তনাত কলিমলং মনুজাশ্চ জন্তি কৃষ্ণৈশ্চ তৈশ্চ শরণং হরণং ব্রজম সেইটোকে যেনিবা আমি ষ্টেজত অনাৰ কাৰণে অকণমান সুৰটো মানে চেঞ্জ কৰি মানে বস্তুখিনি একেই থাকি আমি এটা মানে ভালকে সুবিধা অনুযায়ী নাচিব পৰাকে সুবিধা কৰি লৈছো কেনেকে ইয়াতে সুৰেশ সৰ্বদায়ু দিবিষদ্ দূতি মুদিত বহন্তি য়ত কীৰ্তনাত কলিমলং মনুজাত জন্তি কৃষ্ণৈশ্চ তৈশ্চ শরণং হরণং ব্রজেম আপোনালোক সাধক এই সত্ৰীয়া সংগীতৰ সাধক আপোনালোকৰ দৰে বহু মানুহে ইয়াৰ চৰ্চা কৰি আছে নহয় এই যে সত্ৰীয়া নৃত্যৰ এনেকুৱা বিকৃতি ঘটিছে সত্ৰীয়া সংগীতৰ বিকৃতি ঘটিছে এই সম্পৰ্কে আপোনালোকে কৈছেনে ক'ৰবাত আলোচনা মই সাধক বুলি কৈছে আচলতে সাধক নহয় আমি এতিয়া আমি ছাত্ৰহে হৈ আছো কাৰণ আমি এতিয়াও বহু শিকিবলৈ বাকী আছে মানে আমি সাধক সাধনা সেইটো পৰ্যায়লৈ পোৱা নাই বুলিয়ে ভাবোঁ যি কি নহওক এই ক্ষেত্ৰত আমি আলোচনা বিলোচনা কৰিছোঁ কিন্তু কথা হ'ল সত্ৰীয়া নাচ বিপথে গৈছে
কোনোবাই বিকৃতি কৰিছে তাক কোনে মাত মাতিব কোনে ক'ব আগতে লক্ষেশ্বৰ শইকীয়া বৰবাই নাছিলে তেখেতে অকণমান হেৰ ফেৰ কিবা এটা দেখিলে সিংহৰ দৰে গৰজি উঠিছিল ভয় কৰিছিল আমি ৰবীন্দ্ৰ ভৱনত এখন চেমিনাৰ হৈছিলে তাত সত্ৰীয়া নৃত্যত অভিনয় আছে নে নাই এইটোৰ ওপৰত বহুত বাক বিতণ্ডা কেইবাদিনো আলোচনা বিচনা হৈছিলে চেমিনাৰ হৈছিলে সংগীনতক একাডেমীয়ে পাতিছিলে তাতো তেখেতে মানে সিংহৰ দৰে গৰজি উঠে কোনোবা অকণমান ভুলকৈ ক'লে তেখেতে গৰজি উঠে তালৈকো ভয় নকৰে এই মই ক'লে এওঁ বেয়া পাব তুমি বেয়া পাবা নহয় ৰাইট মই যিটো দেখি আছো যিটো সত্ৰ শিকি আছো সেইটো ৰাইট কোনো ভুল কৰিব নোৱাৰে কিন্তু এতিয়া তেনেকে কথা কোৱা মানুহ আৰু তেখেতে সংগীনাটক একাডেমী যেতিয়া এৱাৰ্ড পালে তেখেতে এটা জোৰ পালে জোৰ পাই পেলাই তেখেতে তেতিয়াৰ পৰা খুব যুদ্ধ লাগিছে এই স্বীকৃতিটোৰ কাৰণে তেখেতে কম কৰা নাই তেখেতে মই তেখেতে যেতিয়া এইমছত চিকিৎসাধীন হৈ আছিলে তেতিয়া ময়ো আছিলোঁ তেখেতৰ লগত তিনিমাহ আছিলোগে দিল্লীত আছাম অংশত প্ৰতিদিনেই তেখেতক ৰাতিপুৱা চেক আপ কৰোঁ এইমছত আকৌ ইভিনিং আমি সংগীনাটক একাডেমীত বহোঁগৈ মানে স্বীকৃতিটো কেনেকৈ আমি আনিব পাৰোঁ এই যুদ্ধ অভাগৰ কৰি কৰি শেষ পৰ্যায়ত স্বীকৃতিৰ কাৰণে চব হ'ল তাৰ আগমুহূৰ্তত দুদিনৰ আগত তেখেত ঢুকাই থাকিল যি কি নহওক তাৰপিছত এতিয়া সংগীনাটক একাডেমীয়ে বহুতকেইজন ব্যক্তিক এই পুৰস্কাৰটো দিছে বঁটাটো দিছে তেখেতসকলৰ কৰণীয় আছে তেখেতসকলে বঁটাটো লৈ পেলাই নিশ্চুপ হৈ পেলাই বহি থাকিলে নহ'ব তেখেতসকলৰ কৰণীয় সত্ৰীয়া নৃত্যটো আগুৱাই নিয়াত তেখেতসকলৰ অৰিহণাত বহুত থাকিব লাগিব আৰু কোনে এই নৃত্যটোক বিপথে নিবলৈ বিচাৰিছে তাত সমালোচনা তেওঁলোকক মানে হেৰি কৰিব লাগিব ৰোধ কৰিব লাগিব এই ক্ষেত্ৰত মই বিশেষকৈ যতীন গোস্বামী ছাৰ তেখেত মানে পদ্মশ্ৰীও পাইছে ঘনকান্ত বৰাবৰগান তেখেতে এৱাৰ্ডো পাইছে আৰু পদ্মশ্ৰীও পাইছে তেখেতসকল দুজনকে মই কওঁ প্ৰতি মুহূৰ্তত যে আপোনালোকে মাত মাতক কিন্তু নেমাতে নকয় আচলতে এটা কৰ্তৃত্বশীল সংস্থা এটা থাকিব লাগিব থাকিব লাগে যাতে ইয়াৰ বিকৃতিকৰণ কোনেও কৰিব নোৱাৰে আৰু সেইটো কাৰণে মই এখন লিখিছিলো যে তাত মই দিছিলো সত্ৰৰ কেইজনমান অধ্যাপক কেইখনমান সত্ৰৰ কেইজনমান অধ্যাপক সত্ৰীয়া নৃত্যৰ দেই আৰু সত্ৰাধিকাৰ কেইজন থাকিব সাংস্কৃতিক সঞ্চালকালয়ৰ ডাইৰেক্টৰ থাকিব সঞ্চালক থাকিব কলাক্ষেত্ৰৰ এজন থাকিব আৰু সংগীত নাটক একাডেমীৰ এজন ব্যক্তি থাকিব এইকেইজনে গোট খাই তেওঁলোকে এমাহত পাৰে দুমাহত পাৰে ছমাহত পাৰে এটা নিৰ্দিষ্ট ধাৰা এটা ঠিক কৰক যাতে কোনেও একো কৰিব নোৱাৰে ইফাল সিফাল কৰিব নোৱাৰে তেওঁলোকে বাইণ্ডিং কৰক আৰু যিটো কথা উডিচি ডান্সত কৰিছিলে কেৰুচৰণ গুৰুজী কেৰুচৰণ মহাপাত্ৰৰ দিনত তেখেতসকল কেইবাজনো গুৰুক একেলগতে সোমাই ছমাহ ৰাখি দিছে ভিতৰত খোৱা বোৱা থকা তোমালোকে এটা কৰা তেওঁলোকে তেনেকে এটা কৰি লৈ গ'ল কিন্তু মই তেতিয়া মই কৈছিলো যে এই প্ৰচেছটো যদি কৰে তেতিয়াহ'লে হ'ব তেতিয়া আমাৰ সংগীত নাটক একাডেমি ইয়াতে আমাৰ অফিচ এটা আছে নহয় সত্ৰীয়া কেন্দ্ৰ তাতে মোৰ এটা লেকচাৰ আছিলে তেতিয়াই মই কৈছিলো যে তেতিয়া তেওঁলোকে কৈছে আমাৰ গোস্বামী ছাৰে ক'লে যে মেকুৰী ডিঙত কোনে কিন্তু লাগিব নহয় এয়া সময়ৰ আহ্বান আনিব লাগিবই নহ'লে আমাৰ ইমান চহকী এটা পৰম্পৰা সেই পৰম্পৰা গৌৰৱ উজ্জ্বল পৰম্পৰা সত্ৰীয়া সংগীতৰ শেষ হৈ যাব আজি আমাৰ এই আলোচনাত আমি সত্ৰীয়া সংগীত সম্পৰ্কে বহু কথা পাতিলোঁ আশা কৰোঁ সত্ৰীয়া সংগীতে শুদ্ধ ৰূপত বিকশিত হওক আমাৰ অসমৰে নহয় বাহিৰৰ মানুহেও সত্ৰীয়া সংগীত সম্পৰ্কে এটা শুদ্ধ ধাৰণা হয় সেই আশাৰে আমাৰ আজিৰ এই আলোচনাটি সামৰিছোঁ আশা কৰোঁ আমাৰ দৰ্শক আৰু শ্ৰোতাই এই অনুষ্ঠানটি শুনি ভাল পালে প্ৰিয় শ্ৰোতা প্ৰিয় দৰ্শক কাইলৈ আমি এই একে সময়তে এই আলোচনাৰ দ্বিতীয় খণ্ডলৈ আগবাঢ়িম আপোনালোক দুয়োগৰাকীকে ধন্যবাদ জনাইছোঁ ধন্যবাদ